Assam Chief Minister Himonto Biswa Sharma, who has arrived in Assam from a Yodhya visit, the residence of Gyanpith awardee Nilomuni Pukon. Now, Chief Minister Sharma will be extending his wishes to the eminent poet for winning the prestigious award. Earlier, Health Minister Keshav Mohanta went on behalf of the Assam government to wish Nilomuni Pukon. নীলমণি ফুকন ডাঙৰীয়াৰ ঘৰলৈ আহিলোঁ তেখেতক লগ পাই জ্ঞানপীঠ বঁটা বিজয়ৰ বাবে অসমৰ ৰাইজৰ হৈ অভিনন্দন জনালোঁ তেখেতৰ পৰিয়ালৰ সকলোৰে লগত খন্তেক সময় কটালোঁ আৰু এইটো আমাৰ সকলোৰে বাবে বিশেষকৈ অসমৰ ৰাইজৰ বাবে এটা গৌৰৱৰ মুহূৰ্ত এটা বিৰল সন্মান তেখেতে জাতিটোৰ বাবে কঢ়িয়াই আনিছে তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু তেখেতৰ আদৰ্শৰে বা তেখেতৰ যি বৌদ্ধিক চিন্তা সেই চিন্তাৰে যাতে আমাৰ অসমৰ আকাশখন সদায় উজ্বলি থাকে তাৰ বাবে কামনা কৰিছোঁ কিতাপ মোক দিলে অৱশ্যে তেখেতে বহুখিনি পুৰণা কথা ক'লে নেঘেৰি টিঙৰ দৌল পৰ্যন্ত কথা ক'লে কামাখ্যা মাৰ কথা ক'লে নেঘেৰি টিঙৰ দৌলৰ কথা ক'লে আৰু লগতে তেখেতে এই যিটো সন্মান পালে মই তেখেতক ক'লোঁ আপুনি গম পাইছে নাই কৈছে মই গম পাইছোঁ মোৰ খুব ভাল লাগিছে আৰু তেখেতৰ কথা বতৰাত যিখিনি মোৰ আগত কথা বতৰা ক'লে তাতে এতিয়াও তেওঁৰ যিটো সাহিত্য সেই সাহিত্যৰ এটা সম্পূৰ্ণ প্ৰকাশ এতিয়াও মূৰ্তমান আৰু সকলোৱে যত্ন লৈছে স্বাস্থ্যও ঠিকে আছে